হয়, যোৰহাট লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈয়ে আজি শিৱসাগৰ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাইছে। শিৱসাগৰ উপৰিও নাজিৰা সমষ্টিতো প্ৰচাৰ চলাইছে আৰু বৰ্তমান শিৱসাগৰৰ চেৰেকাপাৰাত নিৰ্বাচনী প্ৰচাৰ সভা চলালে। আজি বাৰখন প্ৰচাৰ সভাত অংশ লৈছে তপন কুমাৰ গগৈয়ে। মই তেওঁৰ পৰা ভাষ্য ল'ম এই মুহূৰ্ততে। দাদা, আজি বাৰখন সভা আছে, বাৰখন সভাত কেনেধৰণে আজি কি প্ৰেক্ষাপট আজি মুহূৰ্তত, যিহেতু আৰু প্ৰশেষো নাই? আজি মই শিৱসাগৰ সমষ্টিৰ ভিতৰত 12খন সভাত আমি অংশগ্ৰহণ কৰিম আৰু এতিয়া 2খন কৰিলোঁ। ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে আৰু ৰাইজে উন্নয়নটো দেখিছেই। নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগে, কাৰণ আমাৰ ডাবল ইঞ্জিনৰ চৰকাৰ। ইয়াতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উন্নয়নৰ যাত্ৰাবিলাক আৰম্ভ হৈছে, সকলোৱে দেখিছে। এতিয়া অসমলৈ ৰাস্তা আমি বনাইছোঁ শিৱসাগৰৰ পৰা চুমনিলৈকে, নতুনকৈ নেশ্যনেল হাইৱে আমি এতিয়া বনাবৰ কাৰণে গৈ আছোঁ শিৱসাগৰৰ পৰা সোণাৰীলৈকে। এইবিলাক সব দেখি আছে ৰাইজে। ইয়াত মেডিকেল কলেজ হৈছে, আমি ৰংঘৰ সৌন্দৰ্যবৰ্ধনৰ কাম আৰম্ভ কৰিছোঁ। এই সকলো কাম আগবঢ়াই লৈ যাব লাগিব, এইবিলাকৰ ধাৰাবাহিকতা অপনা থাকিব লাগিব আৰু এইকাৰণে ৰাইজে উন্নয়নৰ পক্ষত ভোট প্ৰদান কৰিব। নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হোৱাৰ স্বাৰ্থত ভোট দিব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া উন্নয়নমূলক কাম কাজ আগুৱাই নিয়াৰ স্বাৰ্থত ভোট দিব আৰু মিত্ৰজোঁট প্ৰাৰ্থী হিচাপে মোক ইয়াৰ পৰা বিপুল জিকাই পঠাব, সেইটো বিশ্বাস মোৰ আছে। আজি সমান্তৰালকৈ গৌৰৱ গগৈ প্ৰচাৰ চলাইছে শিৱসাগৰ আৰু ডিমৌ সমষ্টিত, কিবা প্ৰভাৱ? নিৰ্বাচনী প্ৰচাৰটো চবেই চলাব, কিন্তু ৰাইজে ভোট দিব বিজেপিক। আৰু এইখিনিত দেখা গৈছে যে এইকেইদিন শিৱসাগৰ জিলাত আচলতে ধাৰাবাহিকভাৱে কেইবাগৰাকী মন্ত্ৰীয়ে প্ৰচাৰ চলাই আছে, কিবা সংকিত হৈছে নেকি আচলতে গৌৰৱ প্ৰচাৰ? নাই নাই, প্ৰচাৰটো চবেই চলাব, ইলেকশ্যনত প্ৰচাৰ চলাবৰ কাৰণে আহিবই। সেইকাৰণে আমাৰ যিটো আমাৰ চৰকাৰ আছে, সেইকাৰণে মুখ্যমন্ত্ৰী মহোদয় আহিছে ইলেকশ্যনত প্ৰচাৰ চলাবৰ কাৰণে। ইয়াত কোনো সংকিত হোৱাৰ প্ৰশ্নই আহিব নোৱাৰে, মিনিমাম 2, তাৰ ওপৰত যিমান যায়। আৰু এইকেইদিন বিৰোধীয়ে আৰু এটা কথা কৈ আছে যে জনগোষ্ঠীয় যি 6 জনগোষ্ঠীয় জনজাতিকৰণ, সেই সন্দৰ্ভত কিবা 15 বছৰ কংগ্ৰেছ চৰকাৰ আছিলে শাসনত, 15টা বছৰ তেওঁলোকে কি কৰিলে প্ৰথম ৰাইজক জনাই লওক। তপন কুমাৰ গগৈ আজি এই ধৰণেই নিৰ্বাচনী প্ৰচাৰ চলাইছে, বিভিন্ন উন্নয়নমূলক আঁচনিসমূহৰ বিষয়ে অৱগত কৰিছে আৰু শিৱসাগৰ জিলাত আচলতে গৌৰৱ গগৈ যিমানেই প্ৰচাৰ নচলাওক ভোট কিন্তু বিজেপিলৈকে যাব বুলি মন্তব্য কৰিছে তপন গগৈয়ে।